Hi Shamir ji, hello. Hi Lek ji, hi, sir. Welcome to Mac Magic, thank Mumbai you. Aro Akhom. Khub bhal lagise asolte moi ne Tuesday din tu enemor biat lucky ganpati bapak manu ba jien hokar bhagwan Allah god hokolu mok ashirbad dise karane aji apnalokor majot asu apnalok dui janoke je ekelage palu apnalok dui jan akhomor asolte superhero hoy prathom kotha Shamir ji apuni Mumbai music production hiki Mumbai kam kori yat ji dhoroner apnar লাষ্ট 10 ডেইজ আপোনাৰ লগত কাম কৰি মোৰ ইমান ভাল লাগিছে আৰু আপোনাৰ লগত অসমৰ এজন অতিকৈ মানে হিট ছুপাৰ ডুপাৰ হিট গীতকাৰ ছংৰাইটাৰ আছে লেকজি খুব ভাল লাগিছে দুইজনকে একেলগে পাই আপোনালোকৰ ভাল লাগিছে নাই বাৰু মোক পাই ৰাতিপুৱাৰ পৰা ভ্লগিং কৰি আছোঁ আৰু ভ্লগিং কৰি নাহৰকটীয়াত আমি আছোঁ এই এইখন কি বুলি কয় আচলতে এই জেগাটুকুৰ চাউথ বেংক নাই হয় হয় আপোনাৰ কাৰণে চাবলৈ পালোঁ ইমান ধুনীয়া বেকগ্ৰাউণ্ডটো চাওকচোন ইমান ধুনীয়া তাত যদি আমি মুম্বাইৰ শিল্পীসকলক মাতোঁ আমাৰ অসম চৰকাৰে টুৰিজিমৰ কাৰণে কি কৰিছে নাজানো ডেভেলপমেণ্টৰ কাৰণে মই ভাবোঁ মোৰ নিচিনা মানুহ যদি আৰু 10 জন মানুহ হয় তেতিয়াহ'লে মই ভাবোঁ অসমত সকলোবোৰ মানুহ ইয়ালৈ আহিব তাৰমানে মই লাষ্ট মই 15 মাহ ভ্লগিঙে কৰি আছোঁ এইবিলাকৰ পৰা আৰু বিৰাট ভাল লাগিছে হয় এতিয়া হয় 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 গুড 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 বিৰাট ধুনীয়া আৰে ৱাও জাষ্ট ৱাও ইমান ধুনীয়া নহয় এতিয়া আপুনি কথা এটা আমাক ক'ব লাগিব আপোনাক আজি ইমান দিনৰ মূৰত পাইছোঁ আপোনাৰ হিট গান কেইটামান এনেই জাষ্ট এশাৰী এশাৰী গাই দিয়কচোন তাৰমানে আজি ইয়াত গোৱাটো এটা বেলেগ কথা জাষ্ট এশাৰী এশাৰী গাই দিয়ক দুখাৰী দুখাৰী কওক তাৰমানে আপোনাৰ গান ইমান ছুপাৰ ডুপাৰ হিট ৰাইজে ভাল পাইছে বুলি হিট বুলি ক'ব পাৰি হয় খুব ভাল আইনো আৰু ওপৰৱালা আছে হয় আপোনাৰ আটাইতকৈ প্ৰথম ছুপাৰ ডুপাৰ হিট গানটো গুণগুণকচোন একদম প্ৰথম আপুনি ভাবি যে এইটো আপুনি তেতিয়া হয় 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 এবাৰ গুণগুণাই দিয়ক তাৰমানে কি মই ভাবোঁ আমাৰ চেনেলটো ইটছ ইউ ন' ভিউড বাই অল অভাৰ এণ্ড অন দিছ প্লেনেট এভৰিৱেৰ ইট ৱাজ ভিউড বাই অল দিছ এক্সকুইজিট পিপল সকলো ভাল ভাল মানুহে চেনেলটো চায় ভাৰতৰ সকলো ভাল ভাল মানুহে চাই মোৰ চেনেলটো সেইকাৰণে আপুনি দুটা শাৰী গুণাওক আপোনাৰ ছুপাৰ ডুপাৰ হিট ছং নাম্বাৰ 1 এবাৰ দুখাৰী গাই দিয়ক ছাৰ এই গানটো মই ইয়াং জেনেৰেশ্যনলৈ লিখিছিলোঁ ষ্টুডেণ্ট লাইফত যে আমি ষ্টাডিটো কৰিব লাগে মানে লাভটো ষ্টাডিটো ফাৰ্ষ্ট দিব লাগে তেতিয়া মই এবাউট ক্লাছ 10-11 পঢ়া মানে প্যাৰ প্যাৰ ঝুঠা য়াৰা দিল লাগিবি ঝুঠা রে প্যাৰ প্যাৰ ঝুঠা য়াৰা দিল লাগিবি ঝুঠা রে খুব ধুনীয়া ছেকেণ্ড গান আপোনাৰ কোনটো আটাইতকৈ হিট হ'ল ছেকেণ্ড ছং ছেকেণ্ড আজি কণ্টিনিউ মই 3 বছৰ মানে মাজত গেপ হ'ল হয় হয় কিবা প্ৰব্লেম ঠিক আছে সেইটো হয় বাৰু তাৰপিছত 3 বছৰ কণ্টিনিউ কৰি আছোঁ প্ৰথম আহিছিলে এটা ফক ছং আছিলে মইতো বলিউডৰ এটা শব্দৰ পৰা কপি কৰিছিলোঁ হয় হয় জব ভি কোই লড়কি দেখো মেৰা দিল দিৱানা বোলে অলে অলে ৱাহ হয় তাৰপৰা অলে অলেটো ল'লোঁ আৰু যেতিয়া আমাৰ টিগানে ফক আছে ফকটো ফিউজন কৰি দিলোঁ হয় কেনেকুৱা আছিলে গানটো অলে অলে ৰে অলে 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 ৰে অলে অলে লিলিকেৰে লেডি বাইক ফিট ফাট কাহাঁ চলে ৰে কাহাঁ চলে ৰে অলে অলে ৰে অলে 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 ৰে অলে অলে বিৰাট ধুনীয়া বিৰাট ধুনীয়া আৰু নেক্সট ছং আপোনাৰ হয় আজি 2 বছৰৰ আগত লিখিছিলোঁ মই চেলফি লেলে ৰে এই আৰে দিয়কচোন এইটো এটা লৈছিলোঁ মই বলিউডৰ হয় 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 চলমান খানৰ হয় লে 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 চেলফি লে হয় হয় তাৰপিছত মই চেলফি লেলে ৰে কিন্তু আপোনাৰ ক্ৰিয়েটিভিটিটো মই এইটো মুম্বাইত থাকোঁ মোৰ 32 বছৰ হ'ল মুম্বাইত থকা কিন্তু মোৰ আপোনাৰ গানটো শুনি কেতিয়াও নালাগে ইট ৱাজ ইউ ন' ইনস্পায়াৰ্ড বাই চাম বলিউড চেলফি চেলফিটোতো ইণ্টাৰনেশ্যনেল এইটোতো চেলফিটোতো একদম জেনেৰিক এটা ৱৰ্ড হয় কিন্তু ইমান ভাল লাগে মোৰ গানটো খুব ভাল লাগে মোৰ গানটো বিৰাট ভাল লাগে মই আপোনাক কৈছোঁ মই অন্তৰসত্য কৈছোঁ খুব ভাল লাগে আৰু মই গানটো যেতিয়াই শুনো নহয় মোক কেতিয়াও নালাগে আপুনি কৈছে কাৰণে মই কেতিয়াও নালাগে মই খালী এটাই ভাবোঁ বলিউডতো এটা চেলফি আছে ইয়াতো এটা চেলফি আছে অসম বম্বেটো ব্ৰিজ আছে ইয়াত এতিয়া বগীবিল ব্ৰিজখন কোনোবা আপোনাৰ গানটোতো বগীবিল ব্ৰিজ হয় আপোনাৰ চেলফি লেলেটো বগীবিল ব্ৰিজ হয় মই আপোনাক ক'লো নহয় ইমান ডাঙৰ এটা মই কমপ্লিমেণ্ট দিছোঁ একে দুখাৰী গাই দিয়ক আমাৰ দৰ্শকৰ কাৰণে চেলফি লেলে ৰে লেলে ৰে লেলে ৰে চেলফি তৰা থৰালে চেলফি লেলে ৰে লেলে ৰে লেলে ৰে চেলফি তৰা থৰালে লিলি জুলি ৰে
টিনা মিনা জিনা কি জিনা মোবাইল বিনা। খুব ধুনিয়া। আর নেক্সট সং আপনার? নেক্সট যাওয়া বছর স্যার টুকুন দে কইছিল। ওয়াহ ওয়াহ, টুকুন দে তো একদম মানে অ্যান্থেম হয় আর আমার ইয়ংস্টার এন্থেম হয়। তাৰমানে মই এতিয়া মাজতে অৰুণাচল গৈছিলোঁ, অৰুণাচল গৈছিলোঁ, অৰুণাচলত মই অলপ ভ্লগিং কৰিছিলোঁ আৰু তাত মই পৃথিৱীৰ প্ৰথমজন মই ভ্লগাৰ হয় যিজনে চাহ গছৰ ফুলত মৌয়ে মৌ চুহি থকা ভিডিঅ' বনোৱা। মই পৃথিৱীত ইউটিউবত মই ভাবোঁ 6-7 কোটি ভিডিঅ' আছে, কিন্তু প্ৰথম ভিডিঅ'টো ময়ে কৰা। আৰু তাত চাহ বাগানৰ আমাৰ তাত যিখিনি আমাৰ ল'ৰা আছিলে, আমাৰ গোটেই ৱৰ্কাৰ বা গোটেইখিনি আমাৰ গোটেই টীমটো আছিলে, তেওঁলোকে আপোনাৰ গানটো মই ভাবোঁ দিনটোত 40 বাৰ বজায়। এই ইমান সাংঘাতিক ছাউণ্ড ছিষ্টেম আছিলে, মানে সেইটো ছাউণ্ড ছিষ্টেম শুনিলে আপুনি নুশুনাকৈ নোৱাৰে, আপোনাৰ গানটো নুশুনাকৈ নোৱাৰে। প্লিজ গাই দিয়ক এবাৰ। টুকুন দে টুকুন দে দে না টুকুনটা, টুকুন দে দে না টুকুনটা, তামুল টুকুন দে নগো সাদা টুকুনটা, পান টুকুন দে নগো চুনা টুকুনটা, টুকুন দে দে না টুকুনটা, এ নানি টুকুন দে মরম টুকুনটা। খুব ধুনিয়া। আর তারপর তারপর করে আসো স্যার? হয় হয়, মই এবার নতুন কনসেপ্ট এটা করে আসো, এটু অসমবাসী এতিয়ালৈ নাই জনোৱা। হয় হয় হয়, ঠিক আছে, এইটো এটা ফক সঙে হ'ব, লিৰিকেলি মডাৰ্ণ হ'ব। অঁ ঠিক আছে ঠিক আছে, আপোনাৰ খুব ভাল লাগিছে। আৰু মই ভাবোঁ আমাৰ মোৰ খুব মৰমৰ মানে ভাইটি ভতিজা বুলি কয় আৰু সমীৰ তাঁতি হয়, আপুনি অতি সোনকালে আমাৰ অসমৰ ৰাইজক উপহাৰ দিয়ক, অসমৰ ৰাইজক উপহাৰ দিয়ক দাদাৰ লগত এটা কৰি পেলাই। খুব ধুনীয়া, তাৰমানে আপোনাৰ যিটো চলি আছে, হয় হয় সমীৰ লগত কৰি আছে, হয় হৈ আছে, হয় হয় হয়, এতিয়া জাষ্ট ৰিলিজিং। তাৰমানে আপোনাৰ আপোনাৰ প্ৰথম গানটো শুনি পেলাই মই বৰ অভিভূত। আপোনাৰ প্ৰথম গানটো আজি প্ৰথমবাৰ বাৰু মই আপোনাক লগ পোৱাৰ ইমান দিন হোৱাৰ পিছত মই এবাৰ আপুনি গাবলৈ কোৱা নাই। আই ৱাজ ৱেইটিং ফৰ দিছ মমেণ্ট, মই ভাবিছিলোঁ আপোনাৰ গানটো মই এনেকুৱা এটা জেগাত ল'ম, এনেকুৱা এটা মমেণ্টত আপোনাৰ পৰা সেই গানটো গাবলৈ বিচাৰিম যিটো মমেণ্ট সেইটো আপুনি মনত ৰাখিব, মইও মনত ৰাখিম। আজি আপোনাৰ গানটো দুখাৰি গাই দিয়ক। খুব ভাল লাগে, মোৰ ফেভৰেট ছং হয় আচলতে। বারে বারে খুঁজে মন তোকে, বারে বারে খুঁজে মন তোকে, বারে বারে খুঁজে মন তোকে জানিলে, বারে বারে খুঁজে মন তোকে, বারে বারে খুঁজে মন তোকে, বারে বারে খুঁজে মন তোকে জানিলে। খুব ভাল লাগিছে। আৰু মই ভাবো আপোনালোক দুজন যদি লগ হয়, মই ভাবো মানে তাতকৈ ডাঙৰ এটা কলাবৰেশ্যন মই ভাবোঁ অসমত নহ'ব। আপোনালোক দুজন যদি মিলি পেলাই এটা কলাবৰেশ্যন কৰে খুব ভাল হ'ব। তাৰমানে আপোনালোকৰ এক্সপাৰ্টিছখিনি মই দেখি পেলাই আচৰিত হৈছোঁ। তাৰমানে তাৰমানে কি ক্ৰিয়েটিভিটি সকলো মানুহৰে থাকে, কিন্তু ক্ৰিয়েটিভিটিৰ লগত মই ভাবোঁ বহুত বস্তু লাগে, আৰু যিখিনি 1 কোটি বস্তু লাগে নহয়। আমি ভাবোঁ যে বীজ এটা হ'লেই গোলাপ ফুল ফুলে, নহয় এই বীজটো গোলাপ ফুলৰ কলিটো লওঁতে ছাগলীয়ে খাই ওচৰৰ মানুহে চুৰ কৰিলে যে সেইটো কি কৰিব। মই ভাবোঁ ক্ৰিয়েটিভিটিৰ বীজটো ডেফিনেটলি বীজ হয়, কিন্তু এপাহ ফুল ফুলালৈকে যিখিনি ইনগ্ৰেডিয়েণ্টছ বা যিখিনি এলিমেণ্টছৰ দৰকাৰ সেইখিনি এলিমেণ্টছৰ অবিহনে মোৰ জীৱনবোৰ এজ ফাৰ এজ মাই নলেজ ইজ কনচাৰ্ণ, এজ ফাৰ এজ মাই এক্সপিৰিয়েঞ্চ ইজ কনচাৰ্ণ, মই মুম্বাই পুলিচৰ পৰা ঋতিক ৰোশনৰ পৰা অসম পুলিচলৈকে কাম এতিয়া আমি মই কৰি আছোঁ। সেইকাৰণে আপোনালোকক লগ পাইছোঁ, মোৰ অসম পুলিচৰ কাৰণে যিখন শ্বৰ্ট ফিল্ম কৰিম তাত আপুনি সংগীত আপুনিয়ে কৰিব লাগিব, আপোনালোক দুজনে আছে। আৰু আমি চাহ জনজাতিৰ গভীৰ কিছুমান আমি কিছুমান মানে ভেৰি ইউন' আননউন ফেক্টছ, তেওঁলোকৰ অসমৰ ওপৰত ইমান অৱদান আছে, মোৰ ইমান ভাল লাগে চাহ গছ দেখিলে। মই সেইকাৰণে টি গাৰ্ডেন ফটোগ্ৰাফী বুলি এটা মই জনাৰ উলিয়াইছোঁ। পৃথিৱীত বহুত বেলেগ বেলেগ জনাৰ আছে, যেনেকৈ বুদুৱাৰ ফটোগ্ৰাফী, ছোৱালী বেডৰুমত কেনেকৈ তেওঁলোকে কষ্টিউম ৰাখে কেনেকৈ পিন্ধে বুদুৱাৰ ফটোগ্ৰাফী বুলি আছে, নিউ বৰ্ণ বেবী ফটোগ্ৰাফী কি কৰে, নিউ বৰ্ণ বেবীটো মাকৰ লগতে থাকে, মানে আপোনাৰ ডক্টৰ গাইনেকলজিষ্টৰ লগত একেটা ৰুমত সোমাই থাকে, কেঁচুৱাটো জাষ্ট জন্ম হয় ফটোখন তোলে, এনেকুৱা ধৰণৰ নহয়। মই এতিয়া টি গাৰ্ডেন ফটোগ্ৰাফী মই ভাবোঁ পৃথিৱীৰ প্ৰথমজন ব্যক্তি যিজনে টি গাৰ্ডেন ফটোগ্ৰাফীটো এটা জনাৰ হিচাপে কৰিছে। অলৰেডি মই বহুত ভিডিঅ' আপলোড কৰিছোঁ আমাৰ মেক মেজিক চেনেল। হয় থেংক ইউ থেংক ইউ। আৰু আপোনালোক দুজন মই ভাবোঁ মই চাব বিচাৰোঁ, তাৰমানে আপোনালোক দুজন হাইড্ৰজেন আৰু অক্সিজেন মিলি গ'লে পানী বুলি এটা H2O হ'ব মই ভাবোঁ। আৰু পানীৰ অবিহনে পৃথিৱীখন গোটেইখন পানীয়ে, 3/4 পানী, মই ভাবোঁ এখন
পৃথিবীর সৃষ্টি হব আপনার দুজন যদি লগ হয় সেইটার কারণে আর বিহুর বাবে আপনার অশেষ ধন্যবাদ থাকিল। রাইজর আশীর্বাদ আপনার সদায় আছে, আশীর্বাদ নথকা হাতে আপনাদের ইমানখিনি এচিভ করব নিলেন। আর আপনি মুম্বাইত মিউজিক প্রডাকশন শিকি আহি মই ভাবিছো তাত যিসকল ব্যক্তির লগত ইমান ডাঙর ডাঙর সাউন্ড ইঞ্জিনিয়ার ডিজাইনার মিউজিক প্রডিউসার লগত আপনি শিকি আহিছে, কাম করে আহিছে, মই ভাবো তাতকৈ ডাঙর আশীর্বাদ পৃথিবীত নালাগে। আর এই কারণে আপনার দুইজন মিলি মই ভাবো আমি আমার সংস্কৃতির ভঁড়ালটো চহকী করাই নহয় গোটেই অসম যেতিয়ালৈকে জিয়াই থাকিব, এই পৃথিবীত অসমৰ যেতিয়ালৈকে নাম থাকিব তেতিয়ালৈকে মই ভাবো আপনার সেই ভঁড়ালটো ফুল প্রুফ ওয়েট তাক আমি সৃষ্টির একটা আহিলা হিসাবে আমি রাইজক আমি সদায় উপহার দিয়ে থাকিম। প্রতিটি বহাগত, প্রতিটি মাঘর বিহুত, প্রতিটি দুর্গা পূজাত, প্রতিটি কালী পূজা, প্রতিটি ঈদ, প্রতিটি মহরম, প্রতিটি যিকোনো ক্ষণতে আমি হিন্দু মুসলিম শিখ ইসাই সকলোর কারণে, সকল রাইজর কারণে, মানুষের ভালোর কারণে কাম করিম বলে আমি আশা করলাম। থ্যাংক ইউ, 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 থ